Hello, everyone. I am Mona Rekiva Freddy. Mursenla. I am going to talk about Sakuri So, at episode, antu post ulai ase. To itiata notun post azi update aise. Azi ase 12 June 2020. Azi tarikhat aru eta post ulai ase. Ei post to ki ulai ase. Ahok ami bhalore sailo. Jodihe etialke apnaloke amar YouTube channel to subscribe kori rakhane. Tenhole subscribe kori rakhibo aru side eta bell icon ahibo. Heitu to press kori rakhibo. Ene dhoroner video jetia upload korim tar notification pai jabo. So, bondhuhokol eitu ahise office of the chairman state level police Department of Rehavari Guwahati pra aise 12 June 2020 tarikhe aise so ei postor be Ohomor jikuno district or lora sole apply kori paribo লরা আৰু সলি দুইটা এপ্লাই কৰি পাৰিব ইয়াত যিবো পোস্ট আছে এটা আছে এসিস্ট্যান্ট ইন্সপেক্টৰ অফ এক্সাইজ আৰু এটা আছে এক্সাইজ কনস্টেবল ইয়াত দুটা পোস্ট আছে ঠিক আছে ইয়াত যিবো পোস্ট আছে টোটাল আপোনালোকৰ যেটো দৰমহা হ'ব পে স্কেল হ'ব 14000 পৰা 49000 আপোনালোকৰ দৰমহা হ'ব ঠিক আছে সো এই পোস্টৰ বাবে আপোনালোকক যেটো এপ্লাই কৰা ডেট দিয়া হৈছে 16 জুন 2020 তাৰিখৰ পৰা আপোনালোকে 16 জুন 2020 ৰ পৰা এপ্লাই আৰম্ভ হ'ব আৰু 6 জুলাই 2020 লকে এটো অনলাইন এপ্লাই চলি থাকিব আৰু এই পোস্টৰ বাবে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে সম্পূৰ্ণ ফ্ৰী হয় আৰু প্ৰথম যেটো পোস্ট হৈছে এসিস্ট্যান্ট ইন্সপেক্টৰ অফ এক্সাইজ যেটো পোস্ট হয় তাৰ যেটো আপোনাৰ গ্ৰেড পে হ'ব 6200 টকা আপোনাৰ গ্ৰেড পে হ'ব আৰু হেইটো টোটাল পোস্টৰ সংখ্যা আছে 44 টোটাল পোস্টৰ সংখ্যা আছে আৰু ইয়াত যেটো আপোনাৰ কাস্ট ওয়াইজ যেটো পোস্ট ডিভাইড কৰা হৈছে আপোনালোকে এটো চাই লওক ইউআৰৰ বাবে 14টা আছে এসসি এসটি এনেকে ধৰক আপোনাৰ টোটাল পোস্ট আছে 44 টা টোটাল পোস্ট আছে ঠিক আছে এটো আনরিজার্ভ ক্যাটাগরি মানে আনরিজার্ভ বুলি কলে সকলো পৰে তাৰছত ওবিসি এমওবিসি এনেকে চাব লৰা এনেকে চাব ছোৱালী এনেকে চাব তাৰছত এসটি এসটি পোস্ট এসটি এইচ মানে হিলছত থকা এসটি তাৰছত ইডব্লিউএস জিবোৰ ক্যান্ডিডেট মানে ইকোনমিক্যালি ওয়াৰ্কাৰ জিবোৰ সেকশনৰ ক্যান্ডিডেট তেওঁলোকৰ পোস্ট ৰিজাৰ্ভেচনবোৰ এনেকে আছে ঠিক আছে সো তললৈ আমি চাম ইয়াত আপোনালোকৰ জিবোৰ ইয়াৰ আপোনালোকৰ যেটো আপোনালোকৰ কোৱালিফিকেশন বিচৰা হৈছে মানে এডুকেশন শিক্ষাগত হতা যেটো বিচৰা হৈছে এই পোষ্টৰ মানে এসিস্ট্যান্ট ইন্সপেক্টৰ অফ এক্সাইজ যেটো পোষ্ট হয় এই পোষ্টৰ যেটো আপোনালোকৰ শিক্ষাগত হতা বিচাৰিছে হায়াৰ সেকেন্ডাৰী পাস হলে এইটো পোষ্টৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব ইয়াত কোনো ধৰণৰ আপোনালোকৰ এক্সট্ৰা কোৱালিফিকেশন বা এক্সট্ৰা এক্সপেৰিয়েন্স আপোনালোকৰ একো বিচৰা নাই খালি আপোনাৰ সিম্পল যদি আপুনি হায়াৰ সেকেন্ডাৰী পাস কৰিছে তেনেহলে এই পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু ইয়াৰ নেক্সট যেটো পোষ্ট আছে নেক্সট পোষ্টটো হৈছে এক্সাইজ কনস্টেবল ইয়াত যেটো আপোনালোকৰ গ্ৰেড পে হ'ব 5000 টকা আপোনালোকৰ গ্ৰেড পে হ'ব আৰু ইয়াত যেটো পোষ্ট টোটাল পোষ্টৰ সংখ্যা আছে 159 টা টোটাল পোষ্টৰ সংখ্যা আছে মানে 159 টোটাল পোষ্টৰ সংখ্যা আছে ইয়াত আপোনালোকৰ আনৰিজাৰ্ভ যেটো ক্যাটাগৰি তাৰ বাবে মেলৰ বাবে আছে 51 টা ফিমেলৰ বাবে 21 টা যেনেকৈ ওবিসি এমওবিসি ঠিক তেনেকৈ মেলৰ বাবে এনেকৈ আছে ফিমেলৰ বাবে এসসি এনেকৈ চাব আপোনালোকৰ ঠিক তেনেকৈ নহয় চাই ল'ব ঠিক আছে সো আমি তললৈ চাম ইয়াত যেটো আপোনালোকৰ শিক্ষাগত হতা বিচৰা হৈছে মানে এডুকেশন কোৱালিফিকেশন আপুনি মেট্ৰিক পাস সিম্পল মেট্ৰিক পাস হলে এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে সিম্পল মেট্ৰিক পাস কোনো ধৰণৰ এক্সপেৰিয়েন্স আপোনাৰ বিচৰা নাই ঠিক আছে তো বন্ধুসকল আপোনালোকে যদি আপুনি হায়াৰ সেকেন্ডাৰী পাস হয় আৰু মেট্ৰিক হায়াৰ সেকেন্ডাৰী পাস হয় তো আপোনালোকে বোথ এপ্লাই কৰিব পাৰিব মানে দুইটাতে প্ৰেফাৰেন্স দি এপ্লাই কৰিব পাৰিব ঠিক আছে সো এই পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিবলৈ হৈছে ইয়াত লিখা আছে যে ইন্ডিয়ান সিটিজেনস হ'ব লাগিব তাৰ পৰিও আপোনালোকৰ ৰেসিডেন্সিয়েল অফ মানে আপুনি অসমৰ বাসিন্দা হ'ব লাগিব স্থায়ী বাসিন্দা হ'ব লাগিব অসমৰ তাৰ লগতে ইয়াত লিখা আছে যে যিখন এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট আপোনালোকে হয়তো যদি না জানে তাৰ ওপৰত মই অলৰেডি ভিডিও বনোৱা আছে চাই ল'ব এক্সচেঞ্জ সাৰ্টিফিকেটখন আপোনালোকে থাকিব লাগিব ঠিক আছে তাৰ ওপৰত তাৰছত যেটো এজ আপোনাৰ বয়সৰ সময় সীমা দিয়া হৈছে 18 বছৰ পৰা 38 বছৰ পৰ্যন্ত এই পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব তাৰ পিছত ইয়াত আপোনালোকৰ ৰিলেক্সেশন পাব ধৰক আপোনাৰ এসটি পাব 5 বছৰ প্লাস মানে 38 ৰ লগত প্লাস 5 বছৰ যোগ হৈ যাব তেনেকৈ ওবিসি ও ঠিক তেনে ধৰণে 3 বছৰ যোগ হৈ যাব ঠিক আছে তাৰ পিছত আমি তললৈ চাম এই পোষ্টৰ বাবে যেটো সিলেকশন প্ৰসেস বা হাইট ওয়েট বা ফিজিক্যাল স্ট্যান্ডাৰ্ড টেস্ট যিখিনি আছে আমি গোটেইখিনি এইটো ভিডিওতে আলোচনা কৰিম ইয়াত আপোনালোকৰ যেটো হাইট বিচৰা হৈছে আপোনাৰ জেনেৰেল হওক বা ওবিসি হওক বা এমওবিসি বা এসসি ক্যান্ডিডেটৰ বাবে যিবোৰ মেলৰ বাবে 162.56 সেমি হ'ব লাগিব আৰু ফিমেলৰ বাবে 154.94 সেমি মিটাৰ হাইট হ'ব লাগিব ঠিক আছে তাৰ বাবে যিবোৰ এসটিপি মানে প্লেনৰ থকা এসটি হওক বা হিলছত থকা এসটি হওক তেওঁলোকৰ বাবে যেটো হাইট বিচৰা হৈছে 160.2 সেমি হাইট হ'ব লাগিব আৰু ফিমেলৰ বাবে 152.40 সেমি হাইট হ'ব লাগিব ঠিক আছে তাৰ পিছত আপোনাৰ শেষ বিচৰা হৈছে মেলৰ বাবে জেনেৰেল ওবিসি এমওবিসি এসটি বা এসটিএইচ এসটিপি সকলোৰে বাবে যেটো আপোনাৰ শেষ বিচৰা হৈছে 80 সেমি নৰমাল আপোনাৰ বডি সাইজ হ'ব লাগিব আৰু 5 ইঞ্চি আপুনি ফুলাও পাৰিব লাগিব তাৰ লগতে যদি আপুনি এসটি হিলছত থকা এসটি হয় তেনেহলে আপোনাৰ 78 নৰমাল হলে হৈ যাব আৰু লগতে 5 ইঞ্চি আপুনি ফুলাও পাৰিব লাগিব ঠিক আছে তাৰ পিছত আপোনাৰ মেডিকেল টেষ্ট হ'ব মেডিকেল টেষ্টৰ ওপৰত মই সকলোখিনি এ টু জেড বুজাই পেলা ভিডিও অলৰেডি আপলোড কৰা আছে আপোনাৰ কি কি টেষ্ট হ'ব ধৰক নকনি হ'ব ফ্ল্যাট পুট হ'ব আপোনাৰ সকলো এ টু জেড মাথাৰ পৰা ভৰি লকে যিমান টেষ্ট হয় মই এটা এটা কৈ বুজাই ভিডিও বনোৱা আছে সেইবোৰ আপোনাৰ ভিডিও চাই ল'ব So, both help upon look over. তাৰপিছত আপুনি এই পোষ্টৰ বাবে যেটো এপ্লাই কৰিবলৈ আপুনি তো আমি অলপ তললৈ যাও সিলেকশন প্ৰচিডিউৰ চালাও ইয়াত সিলেকশন যেটো প্ৰচিডিউৰ আছে তললৈ আমি অলপ স্ক্ৰল কৰিম ইয়া ডকুমেন্টস কি কি লাগে আপোনালোকে ইয়াত চাব পাৰিব ইয়াত আছে এডমিট কাৰ্ড বা সাৰ্টিফিকেট এইচএছএলসি যেটো সাৰ্টিফিকেট আছে তাৰপিছত আপোনালোকৰ মাৰ্কশিট বোৰ আছে এইচএছএলসি বা মেট্ৰিকৰ যিবোৰ মাৰ্কশিট আছে তাৰপিছত কাষ্ট সাৰ্টিফিকেট যদি আপুনি এসসি বা ওবিসি বা এমওবিসি হয় তাৰ কাষ্ট সাৰ্টিফিকেট দিব পাৰিব তাৰপিছত এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট যিখন আছে এখন লাগিব তাৰপিছত ইডব্লিউএস যদি ক্যান্ডিডেট হয় তেনে ইকোনমিক্যালি ওয়াৰ্কাৰ যিখন সাৰ্টিফিকেট সেই সাৰ্টিফিকেটখন আপোনালোকে থাকিব লাগিব ঠিক আছে তাৰপিছতে তললৈ স্ক্ৰল কৰিম যেটো ফিজিক্যাল স্ট্যান্ড আপোনাৰ যে সিলেকশন প্ৰচিডিউৰ হয় আপুনি এটো চাইলক যেটো এসিস্ট্যান্ট ইন্সপেক্টৰ এক্সাইজ পেন হয় তাৰ বাবে আপোনালোকৰ হয় ৰিটেন টেষ্ট হ'ব ৰিটেন টেষ্টত আপোনালোকৰ 100 মাৰ্কৰ ৰিটেন টেষ্ট হ'ব ঠিক আছে 100 মাৰ্কৰ ৰিটেন টেষ্ট হ'ব আৰু 100 টা কোৱেশ্চন আহিব আৰু আপোনালোকৰ নেগেটিভ মাৰ্কিং হ'ব যদি আপুনি ভুল কৰে এটা হাফ মাৰ্ক আপোনালোকৰ কাটা যাব তাৰ আপোনালোকৰ যেটো কোৱেশ্চনবোৰ আহিব বা আপোনালোকৰ যেটো সিলেবাস হয় লজিক্যাল ৰিজনিংৰ কোৱেশ্চন আহিব এপ্টিটিউডৰ আহিব তাৰ কম্প্ৰিহেনচনছৰ আহিব তাৰ মিটাৰ মেজৰ যেটো relating history of culture Assamese Assamor history ba Indian history bor aibo general knowledge aibo ena dhorone question bor apunlok aibo OMR based hobo apunlok computer exam no hoy apuna OMR exam hobo thik ase OMR based hoy tar bisote apunlokor jitu tar oh sorry tolle sao physical standard jitu test hobo physical standard test tot apunlokor 40 mark thakibo 40 mark ot apunlokor 1600 মিটাৰ আপুনি ৰানিং কৰিব লাগিব ঠিক আছে 1600 মিটাৰ আপোনালোকৰ ৰানিং কৰিব লাগিব আৰু লৰাৰ বাবে 1600 মিটাৰ ৰানিং হ'ব আৰু ছোৱালীৰ বাবে 800 মিটাৰ ৰানিং হ'ব ঠিক আছে তাৰ পিছত লৰাৰ বাবে যেটো লং জাম্প মাৰিব লাগিব লং জাম্প হ'ব 335 সেমি লৰাই লং জাম্প মাৰিব লাগিব আৰু ছোৱালীয়ে 244 সেমি ছোৱালীয়ে লং জাম্প মাৰিব লাগিব ঠিক আছে আৰু ইয়াত আপোনালোকৰ long জাপটো আপোনালোকৰ এক্সিলেন্ট ধৰক এনেকৈ জনেকে এবিইউবি আছে ঠিক তেনেধৰণে ইয়াত আপোনালোকৰ আছে দেখিব পাব ইয়াত আপোনালোকৰ 20 মাৰ্ক আছে যদি আপুনি এক্সিলেন্ট মাৰিব পাৰে তেটো 1600 মিটাৰ তেতিয়ালে এক্সিলেন্ট মাৰিব পাৰিলে 20 মাৰ্ক পাব আপুনি জেনেটনে সময় পৰিলে 10 মাৰ্ক পাব এনেকৈ মাৰ্ক সিস্টেম আছে ঠিক আছে long জাপটো ঠিক তেনেধৰণে আপোনালোকৰ মাৰ্ক সিস্টেম আছে ঠিক তেনেধৰণে ছোৱালীও ঠিক তেনেকৈ 800 মিটাৰ ৰানিং কৰিব লাগিব ছোৱালীয়ে আৰু তাতো এনেকৈ ঠিক তেনেধৰণে আপোনালোকৰ long jump jodi apuni excellent mare excellent apuna 4 mark pabo apuni genetene khoma porile mane minimum mark pabo thik tena rone apunlokor procedure ase mane long jump ase aru mane apunlokor 1600 meter lorai running koribo lebo tapsot long jump maribo lebo tapsot swali thik tena rone 800 meter running koribo lebo thik ase tapsot exercise otu thik tena rone আপোনালোক হৈ যাব ঠিক আছে তাৰ তললৈ আমি স্ক্ৰল কৰিম ইয়াৰ আপোনালোকৰ ৰিটেন টেষ্টৰ যিবোৰ আপোনালোকৰ procedure আছে ইয়াৰ আপোনালোকৰ 100 মাৰ্কৰ আপোনালোকৰ মাল্টিপল চয়েস আপোনালোকৰ ৰিটেন টেষ্ট হ'ব OMR বেস হ'ব তাৰ পিছত ৰিটেন টেষ্টত আপোনালোকৰ 50 টা নেগেটিভ কোৱেশ্চন নেগেটিভ মাৰ্কিং হ'ব 50 কোৱেশ্চন আহিব আপোনালোকৰ যিবোৰ সিলেবাস হয় সিলেবাস আছে ইয়াত আছে এলিমেন্টাৰি অটোমেটিক্স আছে জেনাৰেল ইংলিশ আছে লজিক্যাল ৰিজনিং আছে মেন্টেল এবিলিটি আছে আসাম হিষ্ট্ৰী জিওগ্ৰাফি পলিটিক্যাল ইকোনমি তাৰ পিছত জেনেৰেল এৱাৰনেস আছে জেনেৰেল নলেজ এণ্ড কাৰেন্ট এফাৰেন্স এবোৰ সকলোবোৰ পৰা আপোনালোকৰ কোৱেশ্চন আহিব আৰু ইয়াত আপোনালোকৰ ধৰক এক্সট্ৰা যিবোৰ কোৱালিফিকেচনৰ দ্বাৰা আপোনালোকৰ মাৰ্কবোৰ দিয়া হয় যদি আপুনি ধৰক এক্সট্ৰা কোৱালিফিকেচনৰ ধৰক মেট্ৰিকত ধৰক আপুনি 45 ৰ পৰা যদি 59% আপোনাৰ হয় তেতিয়াহলে আপুনি 2 মাৰ্ক এক্সট্ৰা পাব যদি আপুনি 60 পৰা 74 মাৰ্কৰ ভিতৰত হয় 3 মাৰ্ক পাব যদি 75 ৰ ওপৰত আপোনাৰ পাৰ্চেন্টেজ হয় তেতিয়াহলে 5 মাৰ্ক পাব ঠিক তেনেধৰণে আপোনাৰ যদি এনসিসি আছে যদি এ সাৰ্টিফিকেট আছে 1 মাৰ্ক পাব বি সাৰ্টিফিকেট পালে 2 মাৰ্ক পাব যদি সি থাকে 3 মাৰ্ক পাব ঠিক তেনেধৰণে আপোনালোকৰ টোটাল মাৰ্কবোৰ পাব হোমগাৰ্ড সাৰ্টিফিকেট থাকিলেও ঠিক তেনেধৰণে আপোনালোকৰ এক্সট্ৰা মাৰ্ক পাব স্পোৰ্ট সাৰ্টিফিকেট যদি ন্যাশনাল ইন্টাৰন্যাশনাল বা আপোনাৰ ডিস্ট্ৰিক্ট লেভেলৰ লকে যদিও স্টেট লেভেলৰ লকে বিচাৰিছে যদি আপোনালোকৰ সাৰ্টিফিকেট আছে তাৰো দ্বাৰা আপোনালোকৰ এক্সট্ৰা মাৰ্ক পাব আৰু যদি আপোনালোকৰ কম্পিউটাৰ এক্সট্ৰা কোৱালিফিকেচন যদি কম্পিউটাৰ আপোনাৰ সাৰ্টিফিকেট আছে সেই তাৰো আপোনাৰ এক্সট্ৰা যদি 1 ইয়াৰ আছে বা 6 মান্থ আছে বা 2 ইয়াৰ আছে এবোৰ বা BCA বা MCA যদি আপুনি কম্পিউটাৰ কৰা আছে তাৰ এনেকৈ মাৰ্কবোৰ আপোনালোকে পাই যাব ঠিক আছে ম্যাক্সিমাম মাৰ্ক 5 আছে ঠিক আছে তাৰ ইয়াৰ আপোনালোকৰ চাব পাৰিব মাল্টিপল চয়েস অবজেক্টিভ টাইপ ৰিটেন টেষ্টৰ আপোনালোকৰ 100 মাৰ্কৰ হ'ব তাৰপিছত পিইটি হ'ব 40 মাৰ্কৰ হ'ব তাৰপিছত এক্সট্ৰা কোৱালিফিকেচনৰ মাৰ্ক হ'ব 10 মাৰ্ক হ'ব টোটাল আপোনালোকৰ 150 হ'ব ঠিক আছে থাকটিনে ইয়াৰ আপোনালোকৰ যেটো এক্সাইজ কনস্টেবল হয় এক্সাইজ কনস্টেবল আপোনালোকৰ যদি এক্সাম হ'ব 40 সৰি এক্সাইজত আপোনালোকৰ যেটো কনস্টেবল হয় তাৰ পিইটি যেটো মাৰ্ক হয় 40 মাৰ্কৰ পিইটি হ'ব তাৰ পিছত আপোনালোকৰ যেটো ৰিটেন টেষ্টত 50 মাৰ্ক থাকিব তাৰ পিছত আপোনাৰ এক্সট্ৰা কোৱালিফিকেচনত আপোনাৰ 10 মাৰ্ক থাকিব টোটাল 100 মাৰ্কৰ হ'ব ঠিক এনেধৰণে এইবোৰ এনেধৰণে আপোনালোকৰ সিলেকশন প্ৰসিডিউৰ হ'ব ঠিক আছে সো এই পোষ্টৰ বাবে আপোনালোকৰ এপ্লাই কৰা যেটো লিংক আৰু যে এডভাৰটাইজমেন্টটো মই দেখাইছো এডভাৰটাইজমেন্টটো লিংক বা এপ্লাই কৰা লিংক ভিডিওৰ তলৰ ডেসক্ৰিপচনত দি দিম তাৰপৰ আপোনালোকে ভালৰে নিজেও চাব পাৰিব বা এপ্লাই কৰা লিংক দ্বাৰা আপুনি এপ্লাই কৰিব পাৰিব সো যদি মোৰ ভিডিওটো আপোনালোকৰ ভাল লাগিছে লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব কাৰণ এনেধৰণে ভিডিও যেতিয়া আপলোড কৰো তাৰ নোটিফিকেশনো পাই যাব হেকাৰণে বেল আইকনটো প্ৰেছ কৰি ৰাখিব ভিডিও চোৱাৰ বাবে ধন্যবাদ জয় হিন্দ